এগৰাকী বিতৰ্কিত এচিএছ বিষয়া নাম সুকন্যা বৰা আৰু এগৰাকী সুকন্যা বৰাৰ যি কাহিনী সেই কাহিনী যেন কৈ থাকিলে যেন উৰকে নপৰিব যি দিনাখনে আচলতে চিএম ভিজিলেন্সে এগৰাকী সুকন্যা বৰাৰ বাসগৃহত অভিযান চলাইছিল সেইদিনাখনে চিএম ভিজিলেন্সৰ তদন্তকাৰী বিষয়া হতবাক হৈ উঠিছিল কিয়নো এগৰাকী সুকন্যা বৰাই মাত্ৰ ছটা বছৰ ব্যৱধানত তেওঁ ছটা বছৰ চাকৰি কৰা যি কাৰ্যকাল সেই কাৰ্যকালত তেওঁ কোটি কোটি টকাৰ সম্পত্তি তেওঁ গৰাকী হৈছিল নামে বেনামে তেওঁ মহানগৰীৰ বিভিন্ন স্থানত তেওঁ মাটি ক্ৰয় কৰিছিল তেওঁ গান্ধী বস্তিত যি পিতৃগৃহ আছিল সেই পিতৃগৃহৰ উপৰিও তেওঁ কাহিলীপৰা হাতীগাঁওকে ধৰি জয়ানগৰত বিলাসী পেণ্ট হাউচ থকা এটা বিলাসী অট্টালিকা আছিল য'ত এখন ফেনৰ মূল্য 50,000 টকা ন্যূনতম এখন বিচনাৰ দাম আছিল প্ৰায় 10 লাখ টকা গতিকে এইগৰাকী সুকন্যা বৰাৰ কাহিনী যেন কৈ থাকিলে উৰকে নপৰিব আৰু এইগৰাকী সুকন্যা বৰাক বৃহস্পতিবাৰ আৰু সোমবাৰে দুদিন নেৰানেপৰা আছে নিৰন্তৰভাৱে জেৰা কৰিছে চি এম ভিজিলেন্সত বহু প্ৰশ্নৰ উত্তৰ দিব লগা হৈছে কিন্তু বহু প্ৰশ্নৰ উত্তৰ এৰাই চলিছে বিশেষকৈ তেওঁ পাছপৰ্টৰ যি কথা সেই পাছপৰ্টৰ বিষয়ে এই মুহূৰ্তত তদন্তকাৰী বিষয়ে কোনো ধৰণৰ তথ্য যোগান ধৰা নাই বিপৰীতে তেওঁ বেংক লকাৰৰ তথ্য এই মুহূৰ্তলৈকে তদন্তকাৰী বিষয়াৰ হাতত দিয়া নাই কিয়নো তেওঁ তিনিটাকৈ বেংক একাউণ্টৰ যি পাছবুক সেয়া পাইছে আৰু এছ বি আই এইচ ডি এফ চি আৰু পাঞ্জাৱ নেশ্যনেল বেংকৰ তেওঁ সেই সেয়া নথিপত্ৰ পাইছে বেংকৰ কিন্তু দুটা একাউণ্টৰ এছ বি আই আৰু এইচ ডি এফ চি বেংকৰ মিলি প্ৰায় 1 কোটি টকা নগদ ধন আচলতে আছে বুলি সেয়া তথ্য লাভ কৰিছে যদিও তদন্তকাৰী বিষয়ে এই মুহূৰ্তত এটা কথা নিশ্চিত যে তেওঁৰ নগদ ধন আৰু যথেষ্ট সংখ্যক আছে আৰু এইগৰাকী সুকন্যা বৰাই তেওঁ মাকক হাৰাশাস্তি কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল নিজ ভাতৃক ঘৰৰ পৰা উলিয়াই দিবলৈ কুণ্ঠাবোধ কৰা নাছিল কেৱল মাত্ৰ সম্পত্তি লাগে প্ৰত্যেক সম্পত্তি হস্তগত কৰাৰ বাবেই মাকক মানসিক ৰোগী সজাইছিল আৰু পৰৱৰ্তী সময়ত এই সকলোখিনি কথা যেতিয়া পোহৰলৈ আহিছিল এগৰাকী সুকন্যা বৰাই যিহেতু সাংসদ পুঁজিধন আত্মসাতৰ গোচৰত তেওঁ অভিযুক্ত হৈছিল আৰু যেতিয়া সেই অভিযোগৰ ভিত্তিত তদন্ত আৰম্ভ কৰিছিল তাৰপিছতে তেওঁ ওলাই পৰিছিল আচলতে জুলুঙৰ মেকুৰী যে এগৰাকী সুকন্যা বৰাৰ যথেষ্ট নামে বেনামে যথেষ্ট তেওঁ সম্পত্তিগৰাকী প্ৰায় 20 কোটি টকাৰ সম্পত্তিগৰাকী এগৰাকী সুকন্যা বৰা গতিকে তেওঁ ক'ত ঘটিছিল তেওঁ 2017ত যেতিয়া তেওঁ কামত যোগদান কৰিছিল 2017 পৰা 2023 চনৰ ভিতৰত তেওঁ এনেধৰণৰ কি আচলতে পদত তেওঁ নিয়োজিত হৈছিল যে যিসমূহ পদত নিয়োজিত হৈ থকা অৱস্থাত তেওঁ কোটি কোটি টকা তেওঁ পাইছে তো প্ৰত্যেকটো তেওঁ যিসমূহ চৰকাৰী কাম কাজত তেওঁ আছিল প্ৰত্যেকটো পুঁজিত তেওঁ আচলতে বেমেজালি সৃষ্টি কৰিছিল যথেষ্ট ধন আত্মসাৰ কৰিছিল আৰু সেইসমূহ ধনেৰে তেওঁ বিলাসী জীৱন কটাইছিল আৰু সমান্তৰালভাৱে তেওঁ পাছপৰ্ট যিহেতু পাছপৰ্ট এই মুহূৰ্তলৈকে জব্দ হোৱা নাই তাতে আচলতে পৰিষ্কাৰ হয় যে তেওঁ যথেষ্ট বিদেশ ভ্ৰমণ কৰিছিল আৰু এই বিদেশ ভ্ৰমণত তেওঁ কিমান আচলতে কোটি টকা খৰচ কৰিছিল সেয়া যেতিয়া পাছপৰ্ট যেতিয়া ওলাব তেতিয়া যেতিয়া পোহৰলৈ আহিব যে তেওঁ কিমান টকা আচলতে খৰচ কৰিছিল তেওঁ বিদেশ ভ্ৰমণৰ নামত আৰু যি বিলাসী যি জয়ানগৰৰ ঘৰটোৰ কথা যিহেতু কোৱা হৈছে যে সেই ঘৰটো এনেকুৱা এটা অত্যাধুনিক ৰূপে আচলতে সজাই তোলা হৈছে য'ত এখন ফেনৰ ন্যূনতম মূল্য আচলতে 50,000 টকা এখন বিচনাৰ দাম 8 লাখ টকা তেওঁ যি কাপোৰ কানি কিনিছিল সেই কাপোৰ কানিৰ এযোৰৰ দাম আছিল 1 লাখ টকাৰ ওপৰত তেওঁ বাচন বৰ্তন সকলো বিদেশৰ পৰা আনিছিল তাতে যিসমূহ আচবাব আচলতে লগোৱাইছিল সকলোখিনি কুটিৰ ঘৰত গতিকে সকলোখিনি যে দেখা পোৱা যায় যে সেয়া কেৱল দুৰ্নীতিৰ টকা আৰু দুৰ্নীতিৰ ধনেৰে যে সেইবোৰ কৰাইছিল সেয়া প্ৰায় নিশ্চিত হৈছে তদন্তকাৰী বিষয়া আৰু চি এম ভিজিলেন্সে এটা কথা নিশ্চিত হৈছে যে পিতৃৰ সম্পত্তি বুলি কৈছে যদিও যোৱাকালিৰ দিনটোত তেওঁ যেতিয়া সংবাদ মাধ্যমৰ সৈতে মুখামুখি হৈছিল তেতিয়া তেওঁ বহু একো কথাই আচলতে কোৱা নাছিল কেৱল তদন্ত চলি আছে তদন্তত সকলো কথা পোহৰলৈ আহিব বুলি যিহেতু কৈছে তেওঁ দেখা পোৱা গৈছে তেওঁ সকলোখিনি কথা আচলতে মিছাৰ আশ্ৰয় লৈছে যে তেওঁ আচলতে সেই সকলো সম্পত্তি পিতৃ নামত তেওঁ ক্ৰয় কৰে পৰৱৰ্তী সময়ত উপহাৰ হিচাপে লয় গতিকে তেওঁ যথেষ্ট চতুৰ আৰু এই চতুৰ সুকন্যা বৰাই কেনে আচলতে চি এম ভিজিলেন্সৰ সন্মুখত আৰু বহু প্ৰশ্নৰ উত্তৰ দিবলৈ বাকী আছে গতিকে হয়তো অনাগত দিনত তেওঁ গ্ৰেপ্তাৰো হ'ব পাৰে গতিকে মুখ্যমন্ত্ৰী টেবুলত যিহেতু তেওঁৰ ফাইল পৰি আছে তেওঁ বিৰুদ্ধে দুটাকৈ বিভাগীয় তদন্ত চলি আছে গতিকে এইসমূহ সকলোখিনি হৈ যোৱাৰ পাছত কি ব্যৱস্থা লয় চৰকাৰে সেয়া হ'ব যথেষ্ট লক্ষণীয়